নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল প্ৰতি মুহূৰ্তত। তো বন্ধুসকল, আজি আপোনালোকক মই শিকাম কি ই পান কাৰ্ড কেনেকৈ ডাউনলোড কৰা হয়। আপুনি যদি পান কাৰ্ড এপ্লাই কৰিছে, আপোনাৰ হাতত এটা একনলেজমেণ্ট ৰিচিপ্ট আছে, সেই ৰিচিপ্টৰ সহায়ত আপোনালোকে অতি সহজতে আৰু অতি সোনকালে কেনেধৰণে আপুনি নিজৰ পান কাৰ্ডটো ডাউনলোড কৰিব পাৰিব, সেইটো আপোনালোকক শিকাবলৈ চেষ্টা কৰিম। তো বন্ধুসকল, ভিডিঅ'টো প্ৰথমৰ পৰা লাষ্টলৈ চাই থাকিব। তো বন্ধুসকল, আপোনালোকে প্ৰথমে মোৰ ডিস্ক্ৰিপশ্যনত যাব লাগিব ভিডিঅ'ৰ। তো আপোনালোকে তাতে এটা লিংক পাব, সেই লিংকত ক্লিক কৰি দিব। নতুবা আপুনি ক্ৰম ব্ৰাউজাৰ খুলিব। ক্ৰম ব্ৰাউজাৰ খোলাৰ লগে www.tinnsdl.com লিখিব, আৰু নতুবা মোৰ যোন ভিডিঅ' ডিস্ক্ৰিপশ্যনৰ পৰা সেই লিংকটোত ক্লিক কৰে, তো আপোনালোকে এনে এটা ইণ্টাৰফেচ পাব। তো তাৰপিছত আপুনি কণ্টিনিউত ক্লিক কৰিব লাগিব। কণ্টিনিউত ক্লিক কৰাৰ লগে লগে ইয়াতে স্ক্ৰল ডাউন কৰিব, আকৌ কণ্টিনিউ আছে, সেই কণ্টিনিউ কৰি দিব। কণ্টিনিউ কৰাৰ পিছত আপোনালোকে তলত আকৌ স্ক্ৰল ডাউন কৰিব, ইয়াতে ই পেন কাৰ্ড লিখা আছে, ডাউনলোড ই পেন কাৰ্ড, তাতে আপোনালোকে ক্লিক কৰি দিব। যেতিয়া ক্লিক কৰিব, ইয়াতে আপোনালোকক একনলেজমেণ্ট যোনটো ৰিচিপ্ট দিয়া হৈছিল বা আপোনাৰ মোবাইলত এটা একনলেজমেণ্ট নাম্বাৰ আহিছে, সেই নাম্বাৰটো ইয়াতে আপোনালোকক টাইপ কৰি দিব লাগিব। মই নিজৰ একনলেজমেণ্ট নাম্বাৰটো ইয়াতে মই টাইপ কৰি দি আছোঁ। মই নিজৰ একনলেজমেণ্টটো ইয়াতে টাইপ কৰি দিলোঁ, আৰু কাষতে ইয়াতে কেপচাৰ আছে, আপোনালোকৰ বেলেগ ধৰণে আহিব পাৰে, মোৰ বেলেগ ধৰণে আহিছে। যেনেকৈ ধৰণে ইয়াতে কেপচাৰ আহিব, সেই কেপচাৰটো আপোনালোকে ফিল আপ কৰি দিব। মই নিজৰ কেপচাৰটো ইয়াতে ফিল আপ কৰি দিলোঁ। কেপচাৰটো ফিল আপ কৰি দিয়াৰ লগে লগে ইয়াতে ছাবমিট বটমত আপোনালোকে ক্লিক কৰি দিব। যেনে ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াতে একনলেজমেণ্ট ৰিচিপ্টটো দেখাব, আৰু মোবাইলৰ লাষ্টত 4 ডিজিটটো দেখাব, আৰু আপোনালোকৰ ইমেইলৰ লাষ্টত আৰু ফাৰ্ষ্ট 2টা জিডিট যোনটো দেখাব সেইটো। তাৰপিছত আপুনি ইয়াতে বটত ক্লিক কৰি আৰু ওৱান টাইম পাছৱৰ্ডত ক্লিক কৰিব লাগিব, আৰু জেনেৰেট অ'টিপিত ক্লিক কৰি দিয়ক। যেতিয়া আপোনালোকে জেনেৰেট অ'টিপিত ক্লিক কৰিব, আপোনাৰ মোবাইলত এটা ৰেজিষ্টাৰ মোবাইলত এটা অ'টিপি আহিব, সেই অ'টিপিটো আপোনালোকে ইয়াতে ইয়াতে টাইপ কৰি দিব লাগিব। মোৰ অ'টিপি আহি গৈছে, মই নিজৰ অ'টিপিটো ইয়াতে বহাই দিওঁ। মই অ'টিপিটো ইয়াতে দি আৰু মই ভেলিডেট অপশ্যনত মই ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকৰ ডাউনলোড ই পেন কাৰ্ড PDFত আছে, তো আপোনালোকে ইয়াতে ডাউনলোড কৰি ল'ব পাৰিব। মই ইয়াতে ডাউনলোড কৰি ল'লোঁ, আৰু ইয়াতে এটা পাছৱৰ্ড দেখাব। পাছৱৰ্ড মই কৈ দিছোঁ আপোনালোকক কি আপোনালোকে যোনটো একনলেজমেণ্ট ৰিচিপ্ট দি ডাউনলোড কৰিব, সেই তেওঁৰ যোনটো ডেট অফ বাৰ্থ হ'ব, সেই ডেট অফ বাৰ্থটো দি আপোনালোকে এইটো খুলি দিব লাগিব। তো মোৰ হ'ল 01/10/1988। মই ইয়াতে অপেনত ক্লিক কৰি দিলোঁ। অপেনত ক্লিক কৰাৰ লগে লগে আপুনি ইয়াতে পেন কাৰ্ডটো আপোনালোকে সম্পূৰ্ণকৈ পাই যাব, আৰু ইয়াতে আপোনালোকে ডাউনলোড কৰি ল'ব। ডাউনলোড কৰি প্ৰিণ্ট কৰি ল'ব, নতুবা প্ৰিণ্ট কৰি ল'ব, নহ'লে ডাউনলোড কৰি ল'ব। তো মই ডাউনলোড কৰি লওঁ বৰ্তমান। তো ডাউনলোড হৈ গ'ল এইটো, আপোনালোকে এইটো প্ৰিণ্ট কৰি সকলো জেগাতে ব্যৱহাৰ কৰিব পাৰিব। তো বন্ধুসকল, আশা কৰিছোঁ এই ভিডিঅ'টো আপোনালোকক ভাল লাগিছে। যদি ভাল লাগিছে, আপোনাৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবই, আৰু লগতে ভিডিঅ'টো লাইক কৰিব, আৰু চেনেলত যদি নতুনকৈ আহিছে তেনেহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পাৰে। তো বন্ধুসকল, আজিৰ বাবে সিমানেই। পুনৰ এটা ভিডিঅ'ত লগ পাম, তেতিয়ালৈ জয় অসম।